আমাৰ স্থিতি স্পষ্ট, কাৰ বিৰুদ্ধে অসমৰ জনগণে সংগ্ৰাম কৰিবই লাগিব। কাৰণ কাটোৰ ভয়াৱহতা, কাই অসমৰ সমাজ জীৱনক কেনেকুৱা ভয়ংকৰ ভৱিষ্যতলৈ ঠেলি দিব পাৰে, এই কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। আৰু আমাৰ দলটোৰ জন্মৰ পটভূমিয়ে কা বিৰোধী গণ আন্দোলন, দিল্লীৰ অন্যায়। কাৰণ এখন অসম বিৰোধী, এখন সংবিধান বিৰোধী সাম্প্ৰদায়িক আইন জাপি দিয়াৰ ফলত অসমৰ মানুহৰ ৰাজনৈতিক সামাজিক ভৱিষ্যত এটা ভয়ংকৰ ভৱিষ্যতৰ মাজলৈ ঠেলি দিছে। আমাৰ ভাষা, আমাৰ সংস্কৃতি, আমাৰ অধিকাৰ, এই সকলো ধৰণৰ নিশেষ আৰু নিশ্চিহ্ন হোৱাৰ যিটো পৰিৱেশ, এই ষড়যন্ত্ৰৰ অংশ এই নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কা 2019। গতিকে ইয়াৰ বিৰুদ্ধে অসমৰ জনগণ ঐক্যবদ্ধ হৈ সংগ্ৰাম কৰাটো অত্যন্ত প্ৰয়োজন। সেই কথা এতিয়া আহিছে, যেতিয়াই কৰোণা আহিল তাৰ পাছত কাখন সমগ্ৰ ভাৰতবৰ্ষ বা অসমত প্ৰয়োগ কৰিবলৈ চৰকাৰে সাহ কৰিব নোৱাৰিলে বা ইয়াৰ বিধিসমূহ তেওঁলোকে প্ৰণয়ন নকৰিলে, কিন্তু এই আইনখনক ৰাজনৈতিক হাতিয়াৰ হিচাপে তেওঁলোকে বাৰে বাৰে ব্যৱহাৰ কৰি আহিছে। সেইটোৱে, তেওঁলোকে যেতিয়াই নিৰ্বাচনী পৰিৱেশ আহে, 24 চনৰ নিৰ্বাচনী পৰিৱেশ অহাৰ লগে লগে তেওঁলোকে এই আইনখনক ৰাজনৈতিক হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিছে। তেওঁ ধৰ্মীয় মেৰুকৰণ কৰি যাতে তেওঁলোকে হিন্দুসকলৰ ভোট ল'ব পাৰে, মানুহৰ মাজত মেৰু বিভাজনৰ ৰাজনীতি অধিক শক্তিশালী আৰু স্পষ্ট হয়, তাৰ কাৰণে নিৰ্বাচন অহাৰ লগে লগে এই আইনখন বিধিসমূহ প্ৰণয়ন কৰি তেওঁলোকে জাপি দিয়াৰ কথা উল্লেখ কৰে, বিভিন্ন সময়ত কৈ আহিছে, বিভিন্ন ৰাজহুৱা সভাসমূহত, আনকি সংসদৰ মজিয়াতো এই বিষয়সমূহ গৃহমন্ত্ৰীয়ে উল্লেখ কৰে বা প্ৰধানমন্ত্ৰীয়ে এই বিষয়সমূহ উল্লেখ কৰে। লক্ষ্য এটাই, ৰাজনৈতিক মুনাফা লাভ কৰা, ইয়াৰ জৰিয়তে তেওঁলোকে যাতে তেওঁলোকৰ মূল যিটো লক্ষ্য আছে, তেওঁলোকে শাসন কৰা বা তেওঁলোকে হিন্দুসকলক একত্ৰিত কৰি মেমৰ বিভাজন কৰি ভোট লোৱা, এই লক্ষ্যত উপনীত হ'ব খোজে। গতিকে এই গোটেই বিষয়টোৰ যোগেদি আমাৰ অসমৰ ভৱিষ্যতৰ ওপৰত ভয়াৱহ প্ৰভাৱ পৰিব, আৰু অসমৰ মানুহৰ যিটো বিদেশী নাগৰিকৰ সমস্যা, এইটো অতি ভয়াৱহ। ইয়াৰ পটভূমি, ইয়াৰ ভয়াৱহতা ভাৰতবৰ্ষৰ আন কোনো ৰাজ্যৰ লগত নিমিলে। গতিকে আমি অসমৰ মানুহে কা কেতিয়াও মনা নাই, কেতিয়াও মনা নাছিল, আৰু ভৱিষ্যতে মানিব নোৱাৰোঁ। গতিকে এইখন বাতিল কৰিবৰ কাৰণে, এইখন অসমত কোনো কাৰণতে ইমপ্লিমেণ্ট নহ'বৰ কাৰণে অসমৰ ৰাইজে সৰ্বতোপ্ৰকাৰৰ সংগ্ৰামত ব্ৰতী হ'ব লাগিব। সেইকাৰণে সকলো জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ দায়িত্ব আছে, সকলো আগবাঢ়ি আহিব লাগে আৰু সৰ্বাত্মক গণসংগ্ৰামত সকলো লিপ্ত হ'ব লাগে, জড়িত হ'ব লাগে। নিশ্চিতভাৱে ভূমিকা থাকিব, আমি ইয়াত জড়িত হ'ম গণসংগ্ৰামত, ৰাইজৰ গণসংগ্ৰামত, ৰাইজৰ ভৱিষ্যতৰ প্ৰতি ভয়াৱহতা নমাই অনা যিকোনো কথা, দিল্লীয়ে কৰা যিকোনো অন্যায় আৰু অবিচাৰৰ বিৰুদ্ধে অসম জাতীয় পৰিষদে অসমৰ জনগণৰ লগত থাকিব, আৰু জনসাধাৰণে আৰম্ভ কৰা জাতীয় গণসংগ্ৰামত আমাৰ 100% আমাৰ সহযোগিতা অংশগ্ৰহণ থাকিব। আমাৰ স্থিতি স্পষ্ট, কাৰ বিৰুদ্ধে অসমৰ জনগণে সংগ্ৰাম কৰিবই লাগিব। কাৰণ কাটোৰ ভয়াৱহতা, কাই অসমৰ সমাজ জীৱনক কেনেকুৱা ভয়ংকৰ ভৱিষ্যতলৈ ঠেলি দিব পাৰে, এই কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। আৰু আমাৰ দলটোৰ জন্মৰ পটভূমিয়ে কা বিৰোধী গণ আন্দোলন, দিল্লীৰ অন্যায়। কাৰণ এখন অসম বিৰোধী, এখন সংবিধান বিৰোধী সাম্প্ৰদায়িক আইন জাপি দিয়াৰ ফলত অসমৰ মানুহৰ ৰাজনৈতিক সামাজিক ভৱিষ্যত এটা ভয়ংকৰ ভৱিষ্যতৰ মাজলৈ ঠেলি দিছে। আমাৰ ভাষা, আমাৰ সংস্কৃতি, আমাৰ অধিকাৰ, এই সকলো ধৰণৰ নিশেষ আৰু নিশ্চিহ্ন হোৱাৰ যিটো পৰিৱেশ, এই ষড়যন্ত্ৰৰ অংশ এই নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কা 2019। গতিকে ইয়াৰ বিৰুদ্ধে অসমৰ জনগণ ঐক্যবদ্ধ হৈ সংগ্ৰাম কৰাটো অত্যন্ত প্ৰয়োজন। সেই কথা এতিয়া আহিছে, যেতিয়াই কৰোণা আহিল তাৰ পাছত কাখন সমগ্ৰ ভাৰতবৰ্ষ বা অসমত প্ৰয়োগ কৰিবলৈ চৰকাৰে সাহ কৰিব নোৱাৰিলে বা ইয়াৰ বিধিসমূহ তেওঁলোকে প্ৰণয়ন নকৰিলে, কিন্তু এই আইনখনক ৰাজনৈতিক হাতিয়াৰ হিচাপে তেওঁলোকে বাৰে বাৰে ব্যৱহাৰ কৰি আহিছে।